টাউনৰ মাজত আছিল আনন্দৰাম এটা টাউনৰ মাজত কি যে হাইৱেৰ ওচৰত 2-3 কিলোমিটাৰ আগত গৈছে পথাৰৰ মাজত हेलो एभ्रिवान मोर नतुन एटी भिडिओले पुनरबार स्वागतम जनाइछु आरो एटिया आसु মই পাঠশালাত আছো হাজবেণ্ডৰ ঘৰত যেহেতু ৰাস চলি আছে গতিকে ৰাসৰ কাৰণে ঘৰলে আহিছো আৰু অকল মই যে আহিছো তেনেকুৱা নহয় মোৰ লগত মা বাহত আহিছে ৰাস চাবলে কাৰণ আমাৰ এটো সাইডে মানে পাঠশালা হাউলি পাটাসাগুচি নলবাৰী এটো সাইডে বহুত স্পেশাল ৰাস হয় মানে বহুত ধুনিয়া ৰাস হয় গতিকে আমি এতিয়া গৈ আছো হাউলিত ৰাস চাবলে আৰু মইরে তো কোনি গল নেকি ও সয়ই আদিছে 45 টাকা আদিছে ইনি হাতে 45 টাকা আছে এতিয়া আমি লাহে লাহে পাই গলো হি হাউলি ৰাখ এখন মেইন গেটখন যেহেতু আমি গাড়ী লৈ আহিছো গতিকে মেইন গেটেদি যাব দিয়া নাই ওভাৰব্ৰিজৰ ওপৰেদি আহি ৰাখৰ ওচৰতে আমাৰ ৰিলেটিভৰ মানুহ আছে গতিকে আলহী ঘৰত খুমাই আলহী খাই মানে চাহ পানী খালো খাই মেলি সিহঁতৰ ঘৰতে আমাৰ গাড়ীখন থৈ আহিছো কাৰণ পাৰ্কিংত গাড়ী থবলে অলপ ৰিক্সি হয় পিছত উলিওৱা টাইমত বহুত বেছি ভিৰ হয় সেইকাৰণে আলহী ঘৰতে চাহ পানী খাই গাড়ীখন থৈ আহিলো আৰু এইখিনিৰ পৰা আৰম্ভ হৈছে ৰাখ চাওকচোন গেটখন ইমান ভাল লাগিছে গেট এখন বুলি নহয় এনেকুৱা লাইটিং গেট গুটেই ঠাইডোখৰতে আছে মানে এইখিনিৰ পৰা ষ্টাৰ্ট হৈছে গুটেই লাইটিং গেটৰ ভিতৰি যাব লাগিব আমি বহুত দূৰলৈকে ৰাখৰ ওচৰলৈকে মানে ৰাখৰ মাজলৈকে গতিকে ময়ো চাম আজি হাউলি ৰাখ আপোনালোককো দেখাম ভিডিঅ'টো সম্পূৰ্ণ স্কিপ নকৰাকৈ চাই থাকিব নিশ্চয় আপোনালোকৰ ভাল লাগিব হাউলি ৰাখ চাই বহুত ধুনীয়া হয় নাম থকা ৰাখ হয় গতিকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব এতিয়া আমি লাইটিং গেটৰ মাজে মাজে আহি আছো ভিতৰলে আৰু বহুত বাকি আছে আৰু ইয়া চাই হলে আমি যাম পাঠশালা আৰু পাটাসাগুচি চাবলে চাও টাইমে কিমান আতে আৰু মোৰ ভাগিনজনী এই ময়ূৰীয়ে মোক কৈছে মাহী মুকু উঠোৱা ভিডিঅ'ত গতিকে তাইকো অলপ দেখাই দিলো আকৌ কয় মাহী মুকু উঠোৱা ভিডিঅ'ত তো সেয়াই বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছো মাত্ৰ ভিতৰলে যাওঁ কি আহিছে কি হৈছে চাওক গেটবোৰ ইমান ধুনীয়া লাগিছে এপিনে না মই দেখিছো ৰাখ হওক পূজা হওক এনেকুৱা লাইটিং গেটবোৰ বহুত স্পেশালকে বনায় বহুত ধুনীয়া ডেকোৰেশ্যন কৰে একচুয়ালি তো এতিয়া আমি গৈ আছো পামগে আৰু বেছি দূৰ নাই কাৰণ গাড়ী বহুত দূৰতে থব লাগে কাৰণ বহুত ভিৰ হৈছে আজি যেহেতু সানডে হয় বহুত বেছি মানুহ হৈছে মুঠতে এতিয়া যাওঁতে ৰাস্তাটোত ইমান মানুহ ভিতৰলে চাগে আৰু বহুত বেছি মানুহ হ'ব চাওঁ সিচুৱেশনটো কেনেকুৱা মই বিয়া হোৱাৰ পিছত মাত্ৰ এবাৰে আহিছিলো এয়া মৌৰি দি আছে পোষ্ট মুকু উঠোৱা বুলি পোষ্ট দি আছে পুৰা তাৰপিছত মৌৰিক ক'লো তুমি কেমেৰাটো ধৰা মোকো এবাৰ ভিডিঅ' কৰি দিয়া এয়া এতিয়া গ'লো মই তো পুৰা হুলস্থুল হৈ আছে গতিকে মই এক্সট্ৰাকৈ ভয়েস দিবলগীয়া হৈছে এইখন গেট চাওক কি ধুনীয়া এনেকুৱা গেট বহুত আছে মানে ইমান এখন বহুত দীঘল অভাৰব্ৰিজ পুৰা আমি ক্ৰছ কৰি আহিছো ইমান দীঘল তাৰপিছত আৰু সিটো চাইডেও আছে এইপিনে এতিয়া আমি ৰাখৰ ভিতৰলে সোমাইছো ফাৰ্ষ্ট আমি মেলা সাইডটোত সোমাইছো বহুত ডাঙৰকৈ মেলা আহিছে লটাৰী হওক গাড়ী এতিয়া আহোতে আমি গেটৰ ভিতৰলে সোমাইছো ফাৰ্ষ্ট আমি মেলা পিনে যাম মেলাখন বহুত ডাঙৰ হৈছে
হাই এইটো চাইডে যাম আমি আৰু বেক কেমেৰা কৰি দেখাই দিছোঁ এইপিনে চাওক এইবোৰ লটাৰী মানে গাড়ী লটাৰী এখন যদি স্কুটি পোৱা হয় তেনেকৈ মই ভাবিছোঁ মানে কিন্তু ইমান ভাল লাগ নহয় একচুৱেলি তো সেয়াই মেলাখন একদম যথেষ্ট ডাঙৰ হৈ যায় আৰু ইমান ডাঙৰ আনন্দ মেলা আহিছে কোনপিনে কি বুলি কয় নাজানো কিন্তু আমাৰ মৰিগাঁও পিনে কয় আনন্দ মেলা আৰু এইখন কেণ্টিনখন চাওকচোন ইমান ডাঙৰকৈ ৰেষ্টুৰেণ্টখন বনাইছে বহুত দীঘলকৈ বনাইছে তো এতিয়া আমি ফাৰ্ষ্ট মেলা পিনে সোমাম মেলা চাম আৰু এইপিনে মেইন ৰোডৰ পৰা সোমাওঁতে লেফ্ট ছাইডে আছে মেলাখন আৰু ৰাইট ছাইডে আছে যোনবোৰ ৰাসৰ মূৰ্তি হয় মূৰ্তি ছাইডটোত আমি পিছত সোমাম আগতীয়াকৈ মেলাৰ পিনে চাই লওঁ তো এতিয়া আমি মেলাৰ পিনে আহি আছোঁ এইখন গেটেদি সোমাব লাগিব মেলাখনত এইখন গেটেদি এইখন পাৰ্মানেণ্ট গেট হয় মানে হেৰি কিজানি এখন ষ্টেডিয়াম হয় ষ্টেডিয়াম মানে এখন ডাঙৰ ফিল্ড হয় সেই ফিল্ডখনৰ গেটৰ ভিতৰেদি আমি সোমাই আহিছোঁ আৰু সোমাওঁতেই এইপিনে কাপোৰৰ দোকান আহিছে পূৰা ব্লেজাৰ জেকেট সেইবোৰ 350তে দি আছে দিল্লীৰ পৰা আহিছে দোকান আৰু এতিয়া ভাগিনজনীয়ে কৈছে কিবা ল'ব বুলি গতিকে গেটৰ ভিতৰতে মাত্ৰ অলপ গেটৰ ভিতৰলৈ আহিছোঁ এণ্ট্ৰি কৰিছোঁ আৰু কৰিয়ে এইখন কাপোৰৰ দোকানলৈ আমি সোমাইছোঁ তাই হেনো চুৱেটাৰ কিনে বোলে তো তাইৰ লগতে ময়ো কিনিম বাৰু কিবা এটা চাওঁ কি কিনো এতিয়া আপোনালোকক মই সম্পূৰ্ণ মেলা দেখাই আছোঁ আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকক তাৰপিছত এই মেলাখন দেখুৱাই হ'লে মেলাখন চাই হ'লে তাৰপিছত আমি যাম মূৰ্তি পিনে সেইখিনি আপোনালোকে চাবলৈ মিছ নকৰিব কাৰণ বহুত বেছি ডাঙৰ হয় হাউলিৰ ৰাস তো সেয়াই চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ মহোৎসৱস্থলীত মাদক দ্ৰব্য বৰ্জন সন্দেহজনক যিকোনো ক্ষেত্ৰতে ৰাসমিতিৰ স্বেচ্ছাসেৱক নাইবা আৰক্ষী খবৰ কৰক और चलाने वाले 3 मारुति कार खुले गाड़ी साथ में कमार एक हेलमेट मोटरसाइकिल এতিয়া আমাৰ মেলা চোৱা হৈ গ'ল আৰু আমি ৰাসৰ মূৰ্তি যোনটো চাইডে ৰাখিছে ৰাইট চাইডে সেইটো চাইডে আহি গ'লোঁ আৰু মূৰ্তিবোৰৰ ওপৰত ধুনীয়াকৈ শ্ৰীকৃষ্ণৰ এনেকৈ লিখা হৈ আছে আৰু মূৰ্তিবোৰৰ ওপৰত কি মূৰ্তি আছে সেই মূৰ্তি ডিটেইলছত লিখা হৈ আছে নামবোৰ তো বলক ষ্টাৰ্ট কৰোঁ আপোনালোককো দেখাওঁ ময়ো চাওঁ ইমান ধুনীয়াকৈ সজাই ৰাখিছে মূৰ্তিবোৰ চব কাৰেণ্টৰ হয় আৰু এইপিনে গায়ক আহিব তাৰ কাৰণে সাংস্কৃতিক সন্ধিয়া চলি আছে ইয়াত লিখা হৈ আছে 96 সংখ্যক হাউলি ৰাস মহোৎসৱ তেনেকৈ লিখা হৈ আছে বলক এতিয়া আপোনালোকক মূৰ্তিবোৰ দেখুৱাই ষ্টাৰ্ট কৰোঁ লগতে ময়ো চাম
কংস কাৰাগাৰ গুহা কংস কাৰাগাৰ নাই বনাইছে বস্তু দি পেলাই গুহা চাইডতে চাইডতে চাইডে চাইডে আছে বুজি পাইছো আপুনি তাৰমানে এনে মানুহটো ভাল কিন্তু খোৱাৰ পিছত মানুহ নাইকিয়া হৈ যায় আপুনি ন মদ খালে মানুহ কি হয় জানে না মদ খালে মানুহৰ নাইকিয়া এক নম্বৰ কথা মদ খালে অশান্তি সৃষ্টি হয় সংসাৰত অশান্তি সৃষ্টি হয় 3 নম্বৰ কথা নিজৰ দেহাটোৰ সৃষ্টি হয় ক্ষতি হয় এই আগত গৈছে দে অঁ এইটো মেইন নামঘৰটো হাউলি মেইন নামঘৰটো এইটো মেইন দৌলটো এইটো হাউলি এফালে দিয়া মাই মন্দির নিচে নাও
এয়া চাওক শিৱৰ তাণ্ডৱ একদম ইমান ভাল লাগিছে যেন একদম মানে মানুহ এটাইহে তেনেকৈ নাচি আছে তেনেকুৱা লাগিছে একদম মূৰ্তি যেন ধৰিবই নোৱাৰে আপোনালোকৰ কেনে লাগিছে হাউলিৰ ৰাস চাই জনাব যদিহে ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আজি হাউলিৰ ৰাস ইমানখিনিতে সামৰণি মাৰিছোঁ আকৌ এতিয়া আমি পাঠশালা পাটাচাকুচিত যাম চাওঁ সময় কিমানখিনি আতে আৰু সেই পাঠশালা পাটাচাকুচিৰ যি ভিডিঅ' হ'ব ৰাসৰ ভিডিঅ' সেইখিনি আপোনালোকে নেক্সট ভিডিঅ'ত পাব কাৰণ অলৰেডি এই ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈছে আপোনালোকে যাতে বৰিং নাপায় তাৰ কাৰণে সেই ভিডিঅ'টো মই নেক্সট ভিডিঅ'ত দিম নেক্সট আৰু এই বেক কেমেৰা কৰি দেখাই দিছোঁ চাওক আপোনালোকক কিমান মানুহ হৈছে মানুহৰ ভিৰ চাওক আপোনালোকে কিমান বেছি মানুহ হৈছে তো সেয়াই তো আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ এইখন ওলাই যোৱা গেট এতিয়া আমি ওলাই যাওঁ মানুহৰ ভিৰ আপোনালোকে চাব পাৰে তো নেক্সট পাটাচাকুচি আৰু পাঠশালাৰ এটা নতুন ৰাসৰ ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম তো আজিলৈকে বাই বাই কাৰণ অলৰেডি ভিডিঅ'টো বহুত বেছি দীঘল হৈছে গতিকে সেই ভিডিঅ'খিনি মই আৰু ইয়াৰ লগত এড নকৰোঁ নেক্সট ভিডিঅ'ত আকৌ আপোনালোকক লগ পাম আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব